Xiaomi লঞ্চ কৰিলে সকলো মোবাইল ফোনৰ বাপ বা আপোনালোকে ক'ব পাৰে ফ্লেগশিপ কিলাৰ 2.0 বহুতো ধামাকা দিব এই দুটা স্মাৰ্টফোনে যিটো Redmi K20 আৰু K20 Pro দুটা স্মাৰ্টফোন তেওঁলোকে চাইনাত অলৰেডি লঞ্চ কৰিছে তাৰে ভিতৰত বহুতো ধামাকা ফিচাৰ্স আছে এই মোবাইল ফোন গিটাত যদি আপুনি জানিব বিচাৰে তেনেহলে এই ভিডিঅ'ত আপোনালোকক জনাম তাৰে ভিতৰত চাওক যদি আপোনালোকক মই চমুকে যদি আপুনি জানিব বিচাৰে তেনেহলে আপোনালোকে লেটেষ্ট Snapdragon 855 প্ৰচেছৰ পপআপ সেলফি কেমেৰা আৰু বহুতো মজা আপোনালোকে ফিচাৰ্স হ'ব এই দুটা স্মাৰ্টফোনত কেতিয়া আপোনালোকে কিনিব পাৰিব বা কোড আপোনালোকে কিনিব পাৰিব কেতিয়া আমাৰ ইন্ডিয়াত লঞ্চ হ'ব বা এই মোবাইল ফোনটো Poco F1 ৰ সাকসেছৰ নেকি বা Poco F2 হিচাপে হয়তো আহি যাব পাৰে সকলোবোৰ কথা আমি এই ভিডিঅ'টোতে আজি আলোচনা কৰিম গতিকে আপোনালোকক বেছি এক্সাইটমেন্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰিছো মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলি লৈ আহক তেনে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো হসাকৈ মোবাইলৰ বজাৰত জুই লগাবলৈ আহি আছে Redmi K20 আৰু K20 Pro যিমানবোৰ ফ্লেগশিপ ফোন আছে সকলোবোৰ ফ্লেগশিপ ফোনকে হয়তো টক্কৰ দিব কাৰণ চাওক ৰিসেন্টলি লঞ্চ হৈছিল OnePlus 7 বহুতো লেটেষ্ট যিবোৰ ফিচাৰ্স আছে বা লেটেষ্ট যিবোৰ স্পেসিফিকেশন দি তেওঁলোকে মোবাইল ফোনটো লঞ্চ কৰিছে অলপ দামীয়ে হৈ গৈছিল কিন্তু তাৰ হিচাপত যদি আপোনালোকে কম্পেয়াৰ কৰিছে Redmi K20 Pro টোক তেনেহলে বহুতেই কম দামত আপোনালোকে K20 Pro টো পাই যাব গতিকে চাওক এই যিখিনি ফিচাৰ্স আছে কি ফিচাৰ্স আপোনালোকে পাব গতিকে থুলমূলকৈ আপোনালোকক ভিডিঅ'টোতে জনাই আছো প্ৰথমতে আমি ডিসপ্লেৰ ক্ষেত্ৰত যদি জানিলো তেনেহলে আপোনালোকে দুইটা স্মাৰ্টফোনতে K20 আৰু K20 Pro তে ডিসপ্লে প্ৰায় একেখিনি আপোনালোকে স্পেসিফিকেশন পাব যত নেকি আপোনালোকে bezel-less 6.39 AMOLED ডিসপ্লে পাব আৰু 19.5:9 aspect ratio দেখিবলৈ পাব যিটোকে অলমোস্ট 92% মোবাইল টু ডিসপ্লে খনে আছে কেমেৰা তেওঁলোকে দিবলৈ জাগাই নাই গতিকে তেওঁলোকে ইয়াতে পপআপ কেমেৰা দিছে আপোনালোকে হয়তো সকলোৱে পপআপ কেমেৰাটো ভাল পাব এটা নতুন এটা টেকনলজি আহিছে সেলফি কেমেৰা যেতিয়া আপোনালোকে সেলফি যেতিয়া তুলিবলৈ লব সেলফি তোলাৰ সময়ত চটাককে কেমেৰাটো ওলাই যাব আৰু আপোনালোকে ধুনীয়া সেলফি লব পাৰিব নেক্সট যদি আমি কেমেৰাৰ কথা কওঁ তেনেহলে কেমেৰাও একদম তাগৰা পাৰফৰম্যান্স দিব আপোনালোকে যদি ফটো তুলিব বিচাৰে তেনেহলে একদম ধামাকা ফ্লেগশিপ ফোনটো নাম ফ্লেগশিপ ফোন যেহেতুকে গতিকে আপোনালোকে ফ্লেগশিপৰ যেটো লেভেলে আপোনালোকে পাই যাব চাওক ৰিয়াৰ কেমেৰাৰ ক্ষেত্ৰত তেওঁলোকে তিনিটা ৰিয়াৰ কেমেৰা সেটআপ দিছে যেটো নেকি 48 মেগাপিক্সেল 13 মেগাপিক্সেল আৰু এটা 8 মেগাপিক্সেলৰ টেলিস্কোপ কেমেৰা দিছে আৰু ফ্ৰন্ট কেমেৰাৰ ক্ষেত্ৰত 20 মেগাপিক্সেল আপোনালোকে দুইটা স্মাৰ্টফোনতে আপোনালোকে ফ্ৰন্ট পপআপ কেমেৰা পাব যাৰ ফলত কি আপোনালোকে যেতিয়া কেমেৰা এপ্লিকেশনটো ওপেন কৰিব ধুনীয়াকৈ এনেকৈ ওলাই যাব আৰু আপুনি ধুনীয়াকৈ ফটো তুলি ল'ব পাৰিব ফটো তুলি আপোনালোকে Instagram Facebook এইবিলাকত শেয়াৰ কৰিব পাৰিব যি মন যায় বা আপোনালোকে যদি কাৰোবাক যদি স্পেশাল কাৰোবাক যদি দিব বিচাৰে তাতো আপোনালোকে ধুনীয়া সেলফি তুলি আপোনালোকে দিব পাৰিব ইয়াতে কেমেৰাৰ ক্ষেত্ৰত আপোনালোকে এটা সৰু ডিফাৰেন্স পাব যেটো নেকি চাওক যদি আপোনালোকে Redmi K20 মোবাইল ফোনটোত আপোনালোকে যদি ফটো তুলিবলৈ যায় তেনেহলে তাত দিয়া হৈছে Sony IMX582 সেন্সৰ আৰু ঠিক তেনেকৈ যেটো Redmi K20 Pro যেটো মোবাইল ফোন সেই মোবাইল ফোনটো দিয়া আছে Sony IMX586 সেন্সৰ গতিকে দুইটা সেন্সৰ যেহেতুকে বেলেগ যেটো 586 সেন্সৰটো খুবেই ভাল গতিকে আপোনালোকে Pro-টোতে অলপ বেছি ভাল আপোনালোকে ফটো পাব গতিকে কেমেৰা ফটো কোৱালিটিৰ ক্ষেত্ৰত অলপ আপোনালোকে ডিফাৰেন্স দেখিবলৈ পাব এইখিনি এটা কথা কৈ থওঁ যে আপোনালোকে সকলোৱে জানে Poco F1 এটা স্মাৰ্টফোন যেটো কি ফ্লেগশিপ কিলাৰ কিছুদিনৰ আগত আছিল গতিকে চাওক Poco F1 লঞ্চ হৈছিল যিমানবোৰ লেটেষ্ট যিবোৰ ফিচাৰ্স আছিল সকলোবোৰ ফিচাৰ্স দি তেওঁলোকে লঞ্চ কৰিছিল এটা কম ৰেঞ্জত স্মাৰ্টফোন গতিকে ঠিক তেনেদৰে Poco F2 বা Poco F2 Pro ৰ খবৰ এতিয়ালৈকে কোনো ধৰণৰ অহা নাই হয়তো যেহেতুকে K20 আৰু K20 Pro চাইনাত লঞ্চ হৈছে আমাৰ ইন্ডিয়াত যেটা লঞ্চ হ'ব লঞ্চ সময়ত হয়তো Poco F2 বা Poco F2 Pro হিচাপেও তেওঁলোকে আমাৰ ইন্ডিয়াত এই স্মাৰ্টফোন গিটা লঞ্চ কৰি দিব পাৰে হয়তো তাৰ ভিতৰত এটা স্মাৰ্টফোন লঞ্চ কৰি দিব পাৰে যেটো নেকি Poco F2 বুলিও তেওঁলোকে লঞ্চ কৰি দিব পাৰে আপোনালোকে কি ভাবে তলত কমেন্ট কৰি জনাই দিব এই বিষয়ে গতিকে চাওক বাকি যিখিনি স্পেসিফিকেশন আছে সকলোবোৰ স্পেসিফিকেশন আমি জানিলো এতিয়া ভিডিঅটো শেষ হোৱা নাই সম্পূৰ্ণকৈ ভিডিঅটো চাই থাকিব পাৰফৰম্যান্সৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ তেনেহলে আপোনালোকে K20 আৰু K20 Pro অলপ প্ৰসেসৰটো তেওঁলোকে ডিফাৰেন্সিয়েট কৰি দিছে কাৰণ দুইটা মোবাইল ফোনৰ দামটো বেলেগ গতিকে ইয়াতে আপোনালোকে K20 ত আপোনালোকে Snapdragon 730 চিপছেটটো পাব আৰু অন্য হাতেদি যদি আপোনালোকে K20 Pro ত আপোনালোকে যদি কিনিবলৈ যায় তেনেহলে আপোনালোকে তাত Snapdragon লেটেষ্ট যেটো প্ৰসেসৰ 855 প্ৰসেসৰ আপোনালোকে পাব আৰু ইয়াৰে আপোনালোকে বহুকেইটা ভেৰিয়েন্ট দেখিবলৈ পাব তাৰে ভিতৰত K20 ত আপোনালোকে 6GB 64GB আৰু 6GB 128GB দুটা ভেৰিয়েন্ট আপোনালোকে পাব আৰু অন্য হাতেদি K20 Pro ত তেওঁলোকে যেটো এটা ফ্লেগশিপ ফোন বহুকেইটা ভেৰিয়েন্ট আপোনালোকে পাব যেটো নেকি 6GB 128GB 8GB 256GB এনেকৈ আপোনালোকে বহুকেইটা ভেৰিয়েন্ট কিনিবলৈ পাৰিব
ফাইনেলি K20 আৰু K20 Pro যিহেতু এটা ফ্ল্যাগশিপ ফোন বহুতো মজা ফিচাৰ্স আপোনালোকে পাব তাৰ ভিতৰত প্ৰথমটো মোৰ আটাইতকৈ ভাল লগা যেটো ফিচাৰ্স সেইটো হৈছে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেকেন্ড হৈছে আপোনালোকে পপ আপ সেলফি কেমেৰা ট্ৰিপল ৰিয়াৰ কেমেৰা সেটআপ লং লাস্টিং 4000 mAh বেটাৰী আৰু লগতে বহুতো ভাল ফিচাৰ্স আপোনালোকে এই দুইটা স্মাৰ্টফোনতে পাই যাব যেহেতুকে এই স্মাৰ্টফোন বৰ্তমান চাইনাৰ বজাৰতহে লঞ্চ হৈছে গতিকে তাৰ যেটো ভ্যালু সেই হিচাপতটো তেওঁলোকৰ ভ্যালুটো আমাৰ ইণ্ডিয়ান ৰুপিজৰ লগত যদি আমি কনভাৰ্ট কৰো তেনেহলে বেলেগ দেখাব কিন্তু আমাৰ ইণ্ডিয়াত যেতিয়া এই মোবাইল ফোনটো লঞ্চ কৰাৰ লগে হয়তো যেটো K20 যেটো মোবাইল ফোন সেই মোবাইল ফোনটো 17000 মানৰ পৰা ষ্টাৰ্ট হ'ব আৰু যেটো K20 Pro যেটো স্মাৰ্টফোন হেতু 23000 বা 24000 মানৰ পৰা আপোনালোকে কিনিবলৈ পাৰিব যেটো নেকি OnePlus 7 ক ডাইৰেক্টলি টক্কৰ কৰিব কাৰণ OnePlus 7 ৰ যেটো দাম তাৰ হিচাপত যিখিনি কাম আৰু লগতে K20 বা Poco F2 হিচাপে আপোনালোকে হয়তো স্মাৰ্টফোনটো পাই যাব পাৰে Poco F2 হিচাপে যদি আপোনালোকে পায় তেনেহলে বহুতে এটা ভাল হ'ব কাৰণ Poco F1 বহুতে মাৰ্কেট লৈছিলে আৰু ঠিক তেনেকৈ এই যেটো স্মাৰ্টফোন K20 Pro বা Poco F2 Pro সকলোখিনি মাৰ্কেট লৈ লব নিশ্চয় আপোনালোকে এই ভিডিওটো ভাল পালে আপোনালোকৰ যদি ভিডিওটো ভাল লাগিলে তেনেহলে আপোনালোকে লাইক কৰি শেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু লগতে আপুনি যদি নতুনকৈ আমাৰ চেনেল লৈ আহিছে তেন্তে সাবস্ক্ৰাইব কৰি লব এনে ধৰণৰ যাতে যিকোনো টেকনলজিৰ খবৰবোৰ আপোনালোকক মই দি থাকিব পাৰো ধন্যবাদ অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম জয় অসম